নমস্কাৰ বন্ধুসকল মই পল আৰু আপোনালোকে চাই আছে মুখা এক্সপ্ল'ৰ এভৰিথিং এইবাৰ ফিফা ৱৰ্ল্ড কাপ 2022 ইতিমধ্যে চলি আছে কিন্তু আপোনালোকে এবাৰো জানানে যে এইবাৰ ফিফা ৱৰ্ল্ড কাপ 2022 কোনখন দেশত হৈ আছে কিমানটা দলে অংশগ্ৰহণ কৰিছে লগতে অহাবাৰ ফিফা ৱৰ্ল্ড কাপ কোনখন দেশত অনুষ্ঠিত হ'ব এই গোটেইখিনি কথা আপোনালোকে যদি জানে তেতিয়াহ'লে খুবেই ভাল কথা আৰু যদি নাজানে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে এই ভিডিঅ'টোতে লগতে মই আপোনালোকক ক'ম যে এইবাৰ ফিফাই নতুন পাঁচটা নিয়ম এড কৰিছে ৱৰ্ল্ড কাপৰ খেলবিলাকত অৰ্থাৎ ইয়াৰ আগতে এনেকুৱা ধৰণৰ পাঁচটা নিয়ম কেতিয়াও ইন্ট্ৰডিউচ কৰা হোৱা নাই এইবাৰ প্ৰথম গতিকে এই সকলোখিনি কথা এই ভিডিঅ'টোত মই আপোনালোকক জনাই আছোঁ আৰু সেইকাৰণে পলক ষ্টাৰ্ট কৰোঁ এই ভিডিঅ'টো কিন্তু ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটাই অনুৰোধ যদি মোৰ ভিডিঅ'বিলাক আপোনালোকে ভাল পায় আৰু এই ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব গতিকে বলক আজিৰ এই ভিডিঅ'টো এক্সপ্ল'ৰ কৰোঁগৈ বন্ধুসকল আমি সকলোৱে জানো যে প্ৰত্যেক চাৰি বছৰ মূৰে মূৰে ফিফাই ৱৰ্ল্ড কাপ খেল অনুষ্ঠিত কৰে আৰু এইবাৰ ৱৰ্ল্ড কাপ খেল অনুষ্ঠিত হৈছে কাটাৰ দেশত য'ত পাঁচখন ডাঙৰ ডাঙৰ চহৰৰ আঠখন ডাঙৰ ডাঙৰ ষ্টেডিয়ামত এইবাৰ খেল অনুষ্ঠিত হৈ আছে মুঠতে 32খন দেশৰ খেলুৱৈ অংশগ্ৰহণ কৰা এই টুৰ্ণামেণ্টখনক মুঠ আঠটা গ্ৰুপত বিভক্ত কৰিছে আৰু সেইকেইটা হৈছে গ্ৰুপ এত নেডাৰলেণ্ড ইকুৱেডৰ ছেনেগাল আৰু কটাৰ গ্ৰুপ বিত ইংলেণ্ড ইৰাণ USA আৰু ৱেলছ গ্ৰুপ চিত পোলেণ্ড আৰ্জেণ্টিনা ছৌদি আৰবিয়া আৰু মেক্সিকো গ্ৰুপ ডিত ফ্ৰান্স অষ্ট্ৰেলিয়া ডেনমাৰ্ক আৰু টুনিছিয়া গ্ৰুপ ইত স্পেইন জাপান কষ্টাৰিকা আৰু জাৰ্মানী গ্ৰুপ এফত বেলজিয়াম মৰক্কো ক্ৰোৱেছিয়া আৰু কানাডা গ্ৰুপ জিত ব্ৰাজিল ছুইজাৰলেণ্ড কেমৰুণ আৰু ছাৰ্বিয়া গ্ৰুপ এইচত আছে অৰ্থাৎ অন্তিমটো গ্ৰুপত আছে পৰ্তুগাল ছাউথ কোৰিয়া উৰুগুৱে আৰু ঘানা এইবাৰ আহোঁ আমি ফিফা ৱৰ্ল্ড কাপ 2022ত নতুনকৈ মানে ইন্ট্ৰডিউচ কৰা পাঁচটা নতুন ৰুলৰ কথা এইবাৰ ফিফাই এইবাৰ কি কৰিছে যে প্ৰথমবাৰৰ বাবে তেওঁলোকে ইন্ট্ৰডিউচ কৰিছে এটা নিয়ম সেইটো হৈছে কি পাঁচটা ছাবষ্টিটিউশ্যন কৰিব পাৰিব এইবাৰ প্ৰত্যেকটো দলে আগতে তিনিটা ছাবষ্টিটিউশ্যন কৰিব পাৰে আৰু এইবাৰ পাঁচটা ছাবষ্টিটিউশ্যন কৰিব পাৰিব ৰুল নম্বৰ টু আগতে এটা টীমত 23জন খেলুৱৈক লৈ তেওঁলোকে নিজকে এটা নিজা এটা স্কোৱাড গঠন কৰিবলগীয়া হৈছিলে বাট এইবাৰ ফিফাই কি কৰিছে 26জন খেলুৱৈলৈকে তেওঁলোকৰ সংখ্যা বৃদ্ধি কৰি 26জন খেলুৱৈ এটা স্কোৱাড গঠন কৰিবলৈ সকলো দলকে অনুমতি প্ৰদান কৰিছে ৰুল নম্বৰ থ্ৰী এইবাৰ ফিফাই নতুনকৈ এটা ৰুল ইন্ট্ৰডিউচ কৰিছে যিটো হৈছে কি যে এবাৰ পেনাল্টি শ্বুটআউটত এজন গ'লৰক্ষকে তেওঁৰ যিটো গ'লৰক্ষণৰ সীমা সেই লাইনডাল এটা ভৰি হ'লেও টাচ কৰি থাকিব লাগিব ৰুল নম্বৰ ফ'ৰ এইবাৰ ফিফাই ইন্ট্ৰডিউচ কৰা আটাইকেইটা নিয়মৰ ভিতৰত এই নিয়মটো অতিকে গুৰুত্বপূৰ্ণ কাৰণ এইটোৱে যে এইবাৰ তেওঁলোকে ছেমি অট'মেটিক অফছাইড টেকন'লজি ব্যৱহাৰ কৰিছে অফছাইড নিৰীক্ষণৰ বাবে অৰ্থাৎ VAR টেকন'লজিৰ জৰিয়তে তেওঁলোকে অফছাইড নিৰীক্ষণ কৰিব অৰ্থাৎ এইবাৰ অফছাইডটো তেওঁলোকে কেমেৰাত ৰেফাৰী বহি থাকিব ভিডিঅ' এছিষ্টেণ্ট ৰেফাৰী বহি থাকিব আৰু কেমেৰাত তেওঁলোকে চাই পিনে ক'ব যে এইটো অফছাইড হৈছে নে নাই হোৱা এইটো খুবেই ভাল লক্ষণ বুলি মই ভাবোঁ কাৰণ ফেয়াৰ প্লে' হ'ব ইয়াৰ জৰিয়তে আৰু শেষৰটো আটাইতকৈ মানে গুৰুত্বপূৰ্ণ আৰু সম অধিকাৰৰ লগত জড়িত এটা প্ৰশ্ন মানে বিষয় সেইটো হৈছে কি এইবাৰ ফিফাই কি কৰিছে ওমেন ৰেফাৰী নিযুক্তি দিছে অৰ্থাৎ এইবাৰ আপোনালোকে ৱৰ্ল্ড কাপত মহিলা ৰেফাৰীক দেখা পাব গতিকে এইটো এটা অতিকে ভাল কথা গতিকে বন্ধুসকল এইকেইটাই আছিলে টপ ফাইভ ৰুলছ যিকেইটা ফিফাই এইবাৰ বিশ্বকাপত নতুনকৈ ইন্ট্ৰডিউচ কৰিছে আৰু এপ্লাই কৰিছে এতিয়া আহোঁ অহাবাৰকৈ ফিফা ৱৰ্ল্ড কাপ অৰ্থাৎ 2026ত ফিফা ৱৰ্ল্ড কাপ কোনখন দেশত অনুষ্ঠিত হ'ব বন্ধুসকল আপোনালোকক জনাওঁ যে অহাবাৰকৈ ফিফা ৱৰ্ল্ড কাপ তিনিখন দেশে শ্বেয়াৰিং হিচাপে হোষ্ট কৰিব অৰ্থাৎ আমেৰিকা মেক্সিকো আৰু কানাডা এই তিনিওখন দেশে অহাবাৰকৈ ফিফা ৱৰ্ল্ড কাপ 2026 হোষ্ট কৰিবলৈ গৈ আছে গতিকে এইকেইটাই আছিলে গুৰুত্বপূৰ্ণ খবৰ ফিফা ৱৰ্ল্ড কাপ 2020ক লৈ বন্ধুসকল যদি আপোনালোকে এই ভিডিঅ'টো ভাল পালে ইনফৰ্মেটিভ বুলি ভাবিলে তেনেহ'লে প্লিজ মোৰ এই ভিডিঅ'টো লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব গতিকে আজিলৈ ইমানেই এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ লৈ আহিম তো আজিলৈ ইমানেই টাটা বাই বাই ছায়োনাৰা